হেল্ল' এভৰিৱান, আছামিজ থকা চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি কেঁচা বিলাহীৰে বনোৱা এটা কণীৰ ৰেচিপি লৈ আহিছোঁ। গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। কেঁচা বিলাহী লৈছোঁ 4টা, পিঁয়াজ এটা এনেকৈ কাটি লৈছোঁ, ৰহুন লৈছোঁ 10 আদা লৈছোঁ, জলকীয়া লৈছোঁ, কেঁচা জলকীয়া, নাৰিকল লৈছোঁ 2 এতিয়া কণী লৈছোঁ 3টা, বইল কৰি লৈছোঁ কণীকেইটা, আলু লৈছোঁ 1টা, আলুটো বইল কৰি লৈছোঁ, আদা চামুচ, ৰহুন পেষ্ট 1 চামুচ। এতিয়া আহিছোঁ শুকান মছলালৈ, নিমখ লৈছোঁ, হালধি, গৰম মছলা গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, ৰঙা জলকীয়া, গোটা জিৰা, তেজপাত এখিলা, দালচেনি এডিখুৰ আৰু লং। পেন এখন উঠাই দিছোঁ, তাতে পানী 1 কাপ দি দিছোঁ, পানীখিনি গৰম হ'বলৈ ধৰিছে। এতিয়া দি দিছোঁ জলকীয়াকেইটা, আদা, ৰহুন আৰু পিঁয়াজ। এতিয়া সিজিবলৈ দিম, ঢাকোন এখন বন্ধ কৰি দিছোঁ, তেতিয়া সোনকালে সিজি আহিব। এতিয়া বাতি এটা লৈছোঁ আৰু কটকচ এখন লৈ লৈছোঁ। কণীকেইটা এতিয়া কটকচ কৰি ল'ম। কণীকেইটা কটকচ কৰি ল'লোঁ, এতিয়া আলুটো কটকচ কৰি ল'ম। দেখিছে কটকচ কৰা হৈ গ'ল। এতিয়া আদাৰ পেষ্টখিনি দি দিছোঁ, ৰহুন পেষ্টখিনি দি দিছোঁ, সোৱাদ অনুসৰি নিমখ দি দিছোঁ, হালধি গুড়ি দি দিছোঁ, ধনিয়া গুড়ি দি দিছোঁ, জিৰা গুড়ি দি দিছোঁ, ৰঙা জলকীয়া গুড়ি দি দিছোঁ। এতিয়া গোটেইখিনি ভালকৈ সানি ল'ম। এতিয়া সৰু সৰু লাডু বনাই ল'ম। দেখিছে এনেকৈ দীঘল কৰি ল'ম, থৈ যাম। এনেকৈ মই গোটেইখিনি লাড়ু বনাই ল'ম। এটা বনাই ল'লোঁ, ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ সিজিছেনে। সিজি গৈছে। এতিয়া গেছটো বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'লে পিচি ল'ম। এইখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া মিক্সি জাৰ এটা লৈ লৈছোঁ, দি দিছোঁ ইয়াতে। এনেকৈ ভৰাই ল'লোঁ মিক্সিটোত। নাৰিকল লৈ লৈছোঁ, নাৰিকলখিনি দি দিম, সৰু সৰুকৈ কাটি দিম। নাৰিকল থাকিলে দিব পাৰে, নাথাকিলে কথা নাই, নাৰিকল দিলে টেষ্টটো আৰু ভালকৈ আহে। এতিয়া এইখিনি মিহিকৈ পিচি লৈ আহিম। এইখিনি মিহিকৈ পিচি ল'লোঁ, দেখিছে। এতিয়া পেন এখন উঠাই দিছোঁ, তাতে তেল দি দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া বইলকেইটা চেলো ফ্ৰাই কৰি ল'ম। অলপ ৰঙা হ'বলৈ দিম। দেখিছে কণীৰ লাডুকেইটা ভাজি ল'লোঁ ৰঙা হ'ব। এতিয়া গেছটো বন্ধ কৰি এইখিনি নমাই আনিম। এইফালে কেৰাহী এখন উঠাই দিছোঁ, তাতে সৰিয়হ তেল দি দিছোঁ। তেলখিনি গৰম হ'বলৈ ধৰিছে। দি দিছোঁ তেজপাত খিলা, জিৰা, দালচেনি আৰু লং। এতিয়া পিচি লোৱা পেষ্টখিনি দি দিম। দুই মিনিটমান সময় কম জুইত ভাজি ল'ম। দুই মিনিট সময় মই ভাজি ল'লোঁ। এতিয়া শুকান মছলাখিনি এনেকৈ পানী দি কিনে গুলি লৈছিলোঁ, সেইখিনি দি দিছোঁ। আৰু 2 মিনিটমান সময় এনেকৈ ভাজি ল'ম।
মছলাখিনি মই 2 মিনিট সময় আৰু ভাজি ল'লোঁ। এতিয়া পানী এড কৰি দিম। গৰম পানী লৈছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ দি দিম। এতিয়া কম জুইত আঞ্জাখিনি উতল আহিবলৈ দিম। ঢাকন এখন দি দিছোঁ। এতিয়া ঢাকনিখন খুলি চাই লৈছোঁ এবাৰ। এতিয়া ভাজি লোৱা কণী বলকেইটা দি দিছোঁ। লগতে দি দিছোঁ গৰম মছলা। খুব সাৱধানে লৰাই দিব। এনেকৈ আৰু 1 মিনিটমান সময় উতলাই ল'ম। এতিয়া কাটি লোৱা ধনিয়া দি দিছোঁ। এতিয়া গেছটো বন্ধ কৰি নমাই ল'ম। এয়া কেঁচা বিলাহীৰে বনোৱা কণীৰ কাৰী ৰেডি হৈ গ'ল। সদায় খাই থকা কণী আঞ্জাখন যদি আমনি লাগিছে এনেকৈ বনাই খাব পাৰে আপোনালোকে। এতিয়া এনেকৈ কচু কৰি কণী লৈ লৈছিলোঁ। কণী দি দিছোঁ ওপৰত। অপশ্যনেল হয়, এইটো দিলে দিব পাৰে, দেখিলে ভাল হয় সেইকাৰণে দিছিলোঁ। দেখিছে খুব ধুনীয়া হয় এনেকৈ বনাই খালে। আপোনালোকে খাব এনেকৈ বনাই। আৰু যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে সদায় কোৱাৰ নিচিনাকৈ লাইক কৰিব, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।